Let's go. 1, 2, 3. Aur dhilavas, dhilavas. Hey, fan to bolay puri, bolay puri, jaldi banana kar. Oh, basil, guys. Hey, moi bolay. Halpa khujli bolay bolay. Amma usse taste aar dalu na. Sir, kisi ekhon, kisi kono try karo. Toto thake yar, yar pani thake. Motor to the pani to yar uthai lo jae. Yar pas spray kore. Oi ekhonot, oi ekhon tikiye. Jitia success. So, guys. এডুডি আপোনালোকে গম পাইছে কি লাইফত যিমান ডাঙৰ প্ৰবলেম নহওক আপোনালোকে কষ্ট কৰিলে সাকসেস পাবই হেল্লো গাইজ গুড মৰ্ণিং সানডে বুলি এটাই সানডে পাওঁ ছুটি আকৌ কি অৱস্থা হৈছে আজি তাকে ভিডিঅ'টো বনাবলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ মনটো দেখোন পাংখাখন আগতে চাইছোঁ এখন হ'ল আমাৰ এই কুলাৰটো পাংখাখন কুলাৰটো অঁ আঠা লগাই আছে মনটো ভাগি থাকিলে কুলাৰটো চাই থাকোঁতে এটা বেয়া হ'ল আমাৰ এই মালটো যোনটো পানী উঠোৱা মটৰটো হ'ল সেইটো বেয়া হ'ল এবাৰ ভাল কৰিছিলোঁ তাৰপৰা আকৌ অফ হৈ থাকিলে এতিয়া তাকে বনাওঁ আপোনালোকো দেখাওঁ চাওক কেনেকৈ মনটো পাংখাখন জোৰা দি আছে লাগিলে নে লাগিলে চা চা আৰু অকণ আঠা দি দিওঁ চা আৰু অকণ আৰু অকণ লগাই দে এইটো চলি আছে কিন্তু এই মালটো চলা নাই কেলে চলা নাই এতিয়া চেক কৰি চাব লাগিব চিম্পুলকৈ আমাৰ যোনটো কুলাৰটো হয় কুলাৰটোৱে কেনেকৈ কাম কৰে এবাৰ দেখাই দিছোঁ এই মটৰটো থাকে ইয়াত ইয়াত পানী থাকে মটৰটো দিয়ে পানীটো ইয়াত উঠাই লৈ যায় ইয়াৰ পৰা স্প্ৰে কৰে ৱিংখনত আৰু এইখন তিতিয়ে যেতিয়া হাৱাটো ভিতৰত আহে হিট এক্সচেঞ্জ হয় আৰু ঠাণ্ডা পানীটো আমালৈ স্প্ৰে কৰে তাৰপৰা ঠাণ্ডা হাৱাটো স্প্ৰে কৰে চৰি এতিয়া কেছটো কি হ'ল এই ইয়াৰ প্ৰেচাৰটো কমি গ'ল এই পানীটো ইয়ালৈকে নুঠোৱা হ'ল কিন্তু আমি খুলি মেলি চালোঁ চাই পেলাই এবাৰ কাম কৰিলে তাৰপৰা আকৌ ই কাম নকৰা থাকিলে তাৰপৰা ইয়াক আকৌ এতিয়া খুলি চাওঁ আহকচোন আৰু এটা জেং হ'ল যেতিয়া আমি এইটো এতিয়া দাঙিছিলোঁ তেতিয়া এইটো চলি আছিলে পাংখাখন লাগি পাংখা এটা ভাগি থাকিলে পাখি এটা এতিয়া কোনটো ভাগিছিলে মহন্ত এনেকুৱাকৈ জোৰা লগালে যে ধৰিবই নোৱাৰি কোনটো ভাগিলে এইটো ভাগিছিলে সেইটো চিন্তু চব এতিয়া আমাৰ পাংখা হৈ গ'ল ৰেডি কিন্তু এতিয়া ৰেডি হ'ব আছে মটৰটো তাকে মটৰটো চাওঁ এতিয়া বনাই ভাল পোৱা সঁজুলি বুলিবলৈ আমাৰ ওচৰত টেষ্টাৰ এডালো নাই আছে কেঁচি এখন কেঁচিখনে ট্ৰাই কৰোঁ এইটো ঢিলা হৈ আছিলে ভাগি থাকিলে মানে তাৰপৰা অলপ টেপ মাৰিলোঁ এতিয়া অলপ ঘূৰি ফুৰি দি দিওঁ এতিয়া লগাই চাওঁ এক্সেলডাল ওলাই আহিলে বনাই হৈ গ'ল চেলডাল আহি গ'ল বাহিৰত এইটো অলপ দবাই দিওঁ এতিয়া অলপ টাইট হ'ব আৰু এতিয়া লগাই চাওঁ লাগি গ'ল চলিছে চলিছে আহি গ'ল আহি গ'ল পানী আগে দেখো ফাইনেলি সাকসেস এতিয়া এইটো বন্ধ কৰিব লাগিব বন্ধ কৰিব লাগে ফাইনেলি এটা কাম হ'ল আৰু এটা কাম বাকী আছে এতিয়া ইয়াত টেপটো ভালকৈ মাৰিব লাগে নহ'লে এইটো ইয়াত বহুত হিউমিডিটি হয় যে ইয়াতে এইটো কেলা পিছত লিক হ'লে আকৌ আমাৰ প্ৰব্লেম হৈ যাব পানী ইয়াত আহি থাকে এইটো আমাৰ পাংখাখন পাংখাখন ইয়াতে ভাগিছিলে ক'ত ভাগিছিলে আকৌ দেখা এইটোত ভাগিছিলে এতিয়া আঠাটো লগালোঁ কিন্তু আঠাটো লগালোঁ কি হ'ব যদি পানী লাগি থাকে আঠাটো পিছত কাম নকৰিব সেইকাৰণে টেপ অলপ মাৰি দিওঁ পাংখাখন বাহিৰত নি কিনি আনিব পাৰোঁ কিন্তু এনেইনো পইচাটো কেলৈ খৰচ কৰোঁ এনেই দিন বেয়া চলি আছে গৰম তাতে সেইকাৰণে অলপ নিজে মেইনটেনেঞ্চ কৰিবলৈ আজি শ্বিডিউল কিমাননো চেচনা শ্বিডিউল কৰিম মানে আজি আমাৰ মটৰৰ শ্বিডিউল আহি গ'ল ড্ৰেগটো বেছি এয়া ড্ৰেগৰ কথাহে কয় মহন্তক অলপ দেখাই দিয়া মহন্ত মহন্ত লাজ কৰিছে ভালকৈ লগাই দিয়া এইটো এতিয়া গম পাম আমাৰ এক্সপিৰিয়েঞ্চ আমাৰ এক্সপেৰিমেণ্টটো সাকসেছফুল হ'ল নে আনসাকসেছফুল না পাংখাটো ভিতৰতেও সঁজুলি বুলিবলৈ অকল কেঁচি এখন আৰু প্লাছ পাত আছিলে তাকো প্লাছ পাত তলত থাকি আহিলে কেঁচিখন তাকো দাড়ি কাটে কেঁচি অঁ দাড়ি কটা কেঁচি সেইখনেই কৰিবলগীয়া হ'ল বাকী এতিয়া চাওঁ লগাই মেলি কি হয় উইছ আছ লাক গাইজ ট্ৰাইলটো
So guys, নতুন প্ৰবলেম এটা ওলালে। এবাৰ স্কুটু টাইট নহয়। বুজি পোৱা নাই কি কৰো। আমাৰ প্ৰবলেম সলভিংৰ স্কিল কেটা লেভেল 99 ৰ ওপৰত গৈ পাইছে। এটা প্ৰবলেম সলভ কৰিলে আৰু এটা প্ৰবলেম ওলাবই ওলাব। আৰু এটো আমি আকৌ সলভ কৰিব লাগিবই লাগিব। সেকেন্ড হোল এটা আছে। এই সেকেন্ড হোলটো অলপ ট্ৰাই কৰি চাওঁ। ইনে কুলাৰৰ হাৱা খোৱা মানুহ বহুত। ফাইনেলি সাকসেস। সো গাইজ, এইটো দি আপোনালোকে গম পাইছে কি লাইফত যিমান ডাঙৰ প্ৰব্লেম নহওক আপোনালোকে কষ্ট কৰিলে সাকসেস পাবই। ফেন ৰেডি। ফাইনেলি আমাৰ কুলাৰে ফাইনেলি আমাৰ এতিয়া কুলাৰটোৱে পুৰা কাম কৰি আছে। এয়া পুৰা পানী পৰি আছে। এইটো দেখিছে আপোনালোকে তিতি আছে। এইটো ফাইনেলি কুলাৰ পুৰা চলি আছে। এতিয়া ঠাণ্ডা হাৱা দি আছে। এতিয়া আমি শুম আৰু নেকি। হেপী চানডে, হেপী চানডে মন্ড, হেপী চানডে। যদি ভিডিওটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব আমাৰ চেনেলটো। জয় অসম।